কোভিড পরিস্থিতির বাবে বিগত দুটা বছরত নহলেও এইবার উলহ মালহেরে রাজ্যজুড়ি পালন করা হল বিশ্ব খনিকরর পূজা। এয়া মহানগরীর পল্টন বাজারত থকা আরক্ষী ছাউনির পূজাস্থলী। বিশ্বকর্মা মূর্তির লগতে আরক্ষীয়ে ব্যবহার করা AK-47 রাইফলকে ধরে মারণাস্ত্র স্থাপিত করে অনুষ্ঠিত করা হল বিশ্ব খনিকরর পূজা অর্চনা। উপস্থিত থাকে মহানগর আরক্ষী আয়ুক্ত, যুটিয়া আরক্ষী আয়ুক্তকে ধরে কেইবাগৰাকী শীর্ষ বিষয়া। আজি শুভ দিনত আমি ভগবানৰ নামটো লওঁ, ভগবানৰ বিশ্বকৰ্মা ভগবান আগত পূজাটো কৰোঁ। বিকজ আমাৰটো সব কাম, ৱেডাৰ ইট ইজ ৱেপনছ বা গাড়ী বা টুলছ, যিমান আছে হাতিয়াৰ আছে, গাড়ী আছে, আমাৰ ইভেন আমাৰ কম্পিউটাৰ আছে, দিজ আৰ অল মেচিন। সো আমাক বিশ্বকৰ্মা ভগৱানৰটো পূজা কৰিব লাগে। গুৱাহাটীৰ কাহিলিপাৰাত থকা জ্যোতি চিত্ৰবনত নলবাৰীৰ পুৰোহিতৰ দ্বাৰা অনুষ্ঠিত কৰা হল বিশ্বকৰ্মা পূজা। এই উপলক্ষে পূজাস্থলীত নাগাৰা নামকে ধৰি বিভিন্ন কাৰ্যসূচী সম্পন্ন কৰা হয়। জ্যোতি চিত্ৰবনৰ পূজাত উপস্থিত থাকে বহু গণ্যমান্য লোকৰ লগতে সাংসদ পবিত্ৰ মাৰ্ঘেৰিটা। মহানগৰীত থকা জিলা পৰিবহণ বিষয়াৰ কাৰ্যালয়তো উলহ মালহেৰে পালন কৰা হল বিশ্বকৰ্মা পূজা। ভোৰতাল নাগাৰাৰ শব্দত ৰজনজনাই উঠে পূজাস্থলী। পূজাস্থলীৰ পৰাই যান বাহন আইন মানি চলিবলৈ ৰাইজলৈ আহ্বান পৰিবহণ বিষয়া গৌতম দাসৰ। যাতে আগন্তুক দিনবিলাকত আহক, আজি আমি বিশ্বকৰ্মা পূজা উপলক্ষে আমি এটলিষ্ট আমাৰ পঞ্চসূত্ৰ, যিটো পাঁচটা সূত্ৰ আমাৰ ক'ব কৰোঁ, যেনে এক নম্বৰটো হ'ল মদ্যপান কৰি গাড়ী নচলাব, দ্বিতীয়টো হৈছে তীব্ৰ গতিত আপুনি কেতিয়াও গাড়ী নচলাব, তৃতীয়টো হৈছে আপুনি কেতিয়াও মোবাইল ফোন ব্যৱহাৰ কৰি গাড়ী নচলাব। এইকেইটা সূত্ৰ দি আমি সকলোকে মাজত এটা শপত বাক্য পাঠ কৰাই আগন্তুক দিনবিলাকত যাতে সুৰক্ষিত যাতায়াতটো বাহাল থাকে। পল্টন বজাৰস্থিত ASTC চৌহদতো পৰিবহণ নিগমৰ কৰ্মচাৰী সন্থাই শনিবাৰে পালন কৰে বিশ্ব খনিকৰৰ পূজা। নাম প্ৰসংগ মহিলাৰ নাগাৰা নামকে ধৰি বিভিন্ন কাৰ্যসূচী ৰূপায়ণ কৰা হয় পৰিবহণ নিগমৰ কৰ্মচাৰীৰ সন্থাৰ বিশ্বকৰ্মা পূজাত। কলিয়াবৰতো বিশ্ব খনিকৰৰ প্ৰতিমাৰ সন্মুখত ৰাইফল ৰাখি ব্যস্তৰ মাজতে আৰক্ষীয়ে পালন কৰে বিশ্ব খনিকৰৰ পূজা অৰ্চনা। গোলাঘাটৰ অগ্নি নিৰ্বাপক বাহিনীৰ কাৰ্যালয়, পাব্লিক বাছ আস্থান, CRPFৰ শিবিৰতো পালন কৰা হল বিশ্বকৰ্মা পূজা। এই দৃশ্য গোৱালপাৰাৰ লক্ষীমপুৰৰ। বিদ্যুৎ উপসংমণ্ডল বিষয়াৰ কাৰ্যালয়ৰ চৌহদকে ধৰি বিভিন্ন চৰকাৰী বিভাগ আৰু ব্যৱসায়িক প্ৰতিষ্ঠানে পালন কৰে বিশ্বকৰ্মা পূজা। একেদৰে করিমগঞ্জৰ জনস্বাস্থ্য কাৰিকৰী বিভাগৰ কাৰ্যালয় চৌহদ, বঙাইগাঁৱৰ নোৱাগাঁও, ৰেলনগৰী লামডিং, ৰহা, ৰঙিয়া, শিৱসাগৰৰ লাকুৱা, শিমলুগুৰিকে ধৰি ৰাজ্যৰ বিভিন্ন প্ৰান্তত উলহ মালহেৰে শনিবাৰে পালন কৰা হল বিশ্বকৰ্মা পূজা। ব্যুৰো ৰিপৰ্ট, DY365।